আছালাম আলাইকুম প্ৰিয় বন্ধুসকল মই অমিত হমজ্য আৰু আপোনালোকে চাই আছে থ্ৰু নলেজ টিভি প্ৰিয় বন্ধুসকল এই ভিডিঅ'ত আজি আমি আকৌ দহটা ডেইলি ইউজেজ চেণ্টেঞ্চ ইংলিছ চেণ্টেঞ্চৰ বিষয়ে জানিম যিবোৰ আমি সদায় ইউজ কৰি থাকোঁ প্ৰিয় বন্ধুসকল এইবোৰ আমি অসমীয়াত ইউজ কৰি থাকোঁ কিন্তু ইংৰাজীত কেনেকৈ ইউজ কৰা হয় এইটো আমি জানিম তো আহক এইবাৰ দেৰি নকৰি ভিডিঅ' আৰম্ভ কৰোঁ ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল থ্রু নলেজ টিভি তো বন্ধুকাল আজি আমি যে প্রথম বাক্য শিকলে গিয়ে আছো সেইটা ডোট ছে এনি মোর আৰু একু নক যেতে আপুনি কারবাক কথা কে থাকার মাজত আৰু বেছি কব মনা কৰিব মনে কব ডোট ছে এনি মোর দ্বিতীয় যে বাক্য আমি শিক্ষলে গে আছো সেইটা হাট এভার ইউ ওয়ান্ট তুমি জি বিচরা তুমি জি বিচরা হোয়াট এভার ইউ ওয়ান্ট এই কথাটো আমি তেতিয়া কওঁ যেতিয়া কোনোবাই আপুনি কিবা এটা কথা কৈছে আৰু সি মানা নাই কথাটো তেতিয়া আমি কওঁ যে হোৱাট এভাৰ ই ওৱান্ট তুমি যি বিচৰা তোমাৰ ইচ্ছা থাৰ্ড চেণ্টেঞ্চটো হৈছে ইফ চ' ছ' হোৱাট যদি সেয়াই তাতে কি ইফ চ' ছ' হোৱাট যদি সেয়াই তাতে কি চাৰি নম্বৰ যিটো বাক্য আমি শিকিবলৈ গৈ আছোঁ সেইটো হৈছে জাষ্ট ফৰ এস্কিং খুজিলেই কি হৈ যায় মানে খুজিলে কিবা এটা বস্তু ইমান সহজে পোৱা যায় জাষ্ট ফৰ এস্কিং পাঁচ নম্বৰ যিটো বাক্য আমি শিকিবলৈ গৈ আছোঁ সেইটো হৈছে হেভ অ গ্ৰেইট ডে হেভ অ গ্ৰেইট ডে এটা ভাল দিন উপভোগ কৰা আমি কাৰোবাক উইচ কৰিলে এই চেণ্টেঞ্চটো কওঁ হেভ অ গ্ৰেইট ডে ছয় নম্বৰ যিটো আমি বাক্য শিকিবলৈ গৈ আছোঁ সেইটো হৈছে বাই দ্য ক্ৰেজ অৱ অল্লাহ বাই দ্য ক্ৰেছ অফ আল্লাহ আল্লাহৰ কৃপাত আল্লাহৰ কৃপাত মই কামটো কৰিম আল্লাহৰ কৃপাত আমি এইটো কৰিব পাৰিম তুমি এইটো কৰিব পাৰিবা তেতিয়া আমি কওঁ বাই দ্য গ্ৰেছ অফ আলহ সাত নম্বৰ যিটো বাক্য আমি শিকিবলৈ গৈছোঁ সেইটো হৈছে গেট লষ্ট গেট লষ্ট ইয়াৰ পৰা আঁতৰি যোৱা ইয়াৰ পৰা যোৱা এই কথাটো ক'বৰ কাৰণে আমি কি কওঁ গেট লষ্ট গেট এ আউটৰ নিচিনাই গেট লষ্ট একেই অৰ্থ আঠ নম্বৰ যিটো বাক্য আমি শিকিবলৈ গৈ আছোঁ সেইটো হৈছে আই চাপ'জ শ্ব' মই এনেকুৱাই ভাবোঁ মই এনেকুৱাই ধাৰণা কৰোঁ আই চাপ'জ শ্ব' ন নম্বৰ বাক্য যিটো আমি শিকিবলৈ গৈ আছোঁ সেইটো হৈছে ডোন্ট ৱেষ্ট টাইম ডোণ্ট ৱেষ্ট টাইম সময় নষ্ট নকৰিবা সময় নষ্ট নকৰিবা এইটো আমি জানো আমি ক'ত ব্যৱহাৰ কৰিব লাগে ডোণ্ট ৱেষ্ট টাইম দহ নম্বৰ বাক্য যিটো আমাৰ ভিডিঅ'ৰ অন্তিম বাক্য হ'ব সেইটো হৈছে ডোণ্ট তেল মি অল দিছ ডোণ্ট তেল মি অল দিছ মোক এইবোৰ নক'বা কোনোবাই আপোনাক কিবা এটা কথা ক কৈ আছে আৰু আপুনি সেইটো শুনিব বিচৰা নাই কাৰোবাৰ গোচৰ হওক কাৰোবাৰ বেগ বাইটিং হওক মানে আপোনাৰ বদনাম হওক তেতিয়া আপুনি ক'ব যে এইবোৰ মোক নক'বা ডোণ্ট তেল মি অল দিছ ডোণ্ট তেল মি অল দিছ প্ৰিয় বন্ধুসকল আশা কৰিছোঁ আপোনালোকে বুজি পাইছে আৰু এইবোৰ আমাৰ ডেইলী লাইফত ইউজ হৈয়ে থাকে তো আপনি আর কেনা ধরনের বাক্য আপনার ডেইলি লাইফত ডেইলি লাইফত ইউজ করে আর ইংরাজি নাজানে অবশ্যই কমেন্ট বক্সত জানাব আমি আর ওপৰত ভিডিও বানার চেষ্টা করি তো প্রিয় বন্ধুসকল যদি ভিডিওটি ভাল লাগিছে অবশ্যই লাইক শেয়ার কমেন্ট করব আকৌ নতুন একটা ভিডিও লৈ উপস্থিত হম আজির কারণে বিদায় জনাক আসসালামু আলাইকুম